মই এবাৰ দেৰগাঁৱত যিটো ঘটনা ঘটি গ'ল 11খন চিতা একেলগে জ্বলিছিল তেখেতক শোকতপ্ত পৰিয়ালবৰ্গলৈ তেখেতৰ এইবাৰ প্ৰথম বিহু পাইছে নহয় জানো যোৱাগীসকলতো গুচি গ'ল নিশ্চয় পৰিয়ালবৰ্গৰ অকণমান মনত দুখ পাইছে তেখেতক সান্তনা হিচাপে মই এনেধৰণে গীত লিখিছিলোঁ তাকে আপোনালোকৰ আগত মই এইটো গীতটো গাই দিব খুজিছোঁ। আবেলি আবেলি ককাৰ হতে ফুৰিবলে মন নেযায় নে বাৰু ফুৰু ফুৰু যেন আৰু গধূলি গধূলি ককাৰ সাধু শুনিবলে মন নেযায় নে বাৰু শুনো শুনো যেন আৰু ৰে ৰে ৰা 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 ৰে ৰে ৰা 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 ৰে ৰে ৰা ৰে ৰা ৰে ৰা ৰে ৰে ৰা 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 ৰে ৰে ৰা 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 ৰে ৰে ৰা ৰে ৰা ৰে ৰা গোলাঘাট ভৰলুৱা গাঁৱৰে বহুজনে একেলগে গৈছিলে টিলিঙা মন্দিৰলে এষাৰ আশীৰ্বাদ লবলে বিধিৰ বিধান কোনেও নেজানে মৃত্যু কেতিয়া আহে বাস্তৱতে ভিয়াৰ দৰে ফুপনিলৈ যতে ততে চিলিমিলি টোপনিতে প্ৰাণ হৰি নিলে দেৰগাঁৱতে আবেলি আবেলি ককাৰ হতে ভেলা ঘৰলে মই নেযাওঁ নেযাওঁ আৰু ককাক নেপাওঁ মই আৰু পুৱতি নিশাতে মেজি জুই পুৰাবলে মই নেযাওঁ নেযাওঁ আৰু ককাক আমনি নকৰো আৰু শ্ৰীকৃষ্ণ গোসাঁয়ে আহিছিলে পৃথিৱীলে ব্যাধৰ পহাৰতহে প্ৰভু গল বকুণ্ঠলে আমিও আহিছো দুদিনলে মাথো সংসাৰতে জিৰণি লবলে সময় হলে যাব লাগে নিজৰ নিজৰ ঘৰলে মাথো দুদিন আগে পাছে হয়তো কোনোবা একেলগে আবেলি আবেলি নাতিৰ হতে ফুৰিবলে মই নেযাওঁ নেযাওঁ মই আৰু নাতিক হেৰুৱালো গধূলি গধূলি নাতি খানো শুনাবলে মই নেপাওঁ নেপাওঁ মই আৰু সাধু নুশুনাওঁ আৰু ৰে ৰে ৰা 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 ৰে ৰে ৰা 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 ৰে ৰে ৰা ৰে ৰা ৰে ৰা ৰে ৰে ৰা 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 ৰে ৰে ৰা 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 ৰে ৰে ৰা ৰে ৰা ৰে ৰা